বন্ধুসকল, বৰ্তমান অসমত গাহৰিৰ বজাৰটো ইমান এটা ভাল নহয়। বিশেষকৈ পোৱালিৰ বজাৰটোতো বহুত বেছি বেয়া বুলি ক'লেও ভুল নহ'ব। আৰু পোৱালিৰ বজাৰ বেয়া হোৱাৰ কিছুমান কাৰণ আছে। তাৰে ভিতৰত নাম্বাৰ 1 কাৰণটো হৈছে যে আমাৰ অসমৰ বেছিভাগ পালকে কেৱল ব্ৰিডিং পাৰপছত ফাৰ্ম খুলি পেলাই পোৱালি প্ৰডাকশ্যনত বেছি গুৰুত্ব প্ৰদান কৰিছে, যাৰ কাৰণে পোৱালি এভেইলেবল হৈছে কিন্তু কিনোতা মানুহৰ অভাৱ। অসমৰ পোৱালিৰ বজাৰ বেয়া হোৱাৰ 2 নম্বৰ কাৰণটোৱে হৈছে যে আমাৰ অসমৰ কিছুমান তেজ খোৱাই বাহিৰত গৈ পেলাই পোৱালি আনি আছে আৰু সেইখিনি পোৱালি আমাৰ অসমত বিক্ৰী কৰি আছে। তো তাৰ কাৰণে আমাৰ অসমৰ পোৱালিৰ বজাৰটো বহুত বেয়া হৈছে। আৰু তেওঁলোকে এটা সুবিধা কৰি দিছে, আপোনাৰ হোম ডেলিভাৰী যদি লাগে আপোনাক হোম ডেলিভাৰী দিব। তো তাৰ কাৰণে আমাৰ অসমৰ মানুহে ভাবি আছে যে ঘৰতে পাওঁ পোৱালি, গতিকে নিজে গৈ পেলাই লৈ অহাৰ কি প্ৰয়োজন আছে। এডভান্স দি দিয়ে, পোৱালি আনি পেলাই আপোনাৰ চোতালত দি দিয়ে। কিন্তু এফালে চাব গ'লে আমাৰ বহুত বেছি লোকচান হৈ আছে, কাৰণ তেওঁলোকে পোৱালি আনি দিয়াৰ লগে লগে আমাৰ পোৱালিৰ ডিমাণ্ডটো কমি গৈ আছে। তেওঁলোকে এটা পোৱালিতে আপোনাৰ 4,000 5,000 টকা, তাতকৈ বেছিও হ'ব পাৰে, মই এনে জাষ্ট আইডিয়া কৰি পেলাই কৈছোঁ আপোনালোকক, কিমানকৈ প্ৰফিট কৰি আছে। তো 100টা পোৱালি যদি আনে কিমানখিনি প্ৰফিট তেওঁলোকে কৰে। গতিকে তেওঁলোকৰ কাৰণে আমাৰ অসমৰ পোৱালিৰ বজাৰটো বেয়া হৈছে। অসমৰ গাহৰি পোৱালিৰ বজাৰ বেয়া হোৱাৰ 3 নম্বৰ কাৰণটো হ'ল বাজেট। আমি ফাৰ্ম আৰম্ভ কৰাৰ আগতে এখন বাজেট নিৰ্ধাৰণ কৰি ল'ব লাগে, এখন বাজেট বনাই ল'ব লাগে, কিমানখিনি গাহৰি ৰাখিলে আমি পোহপাল দিব পাৰিম। ফৰ এক্সাম্পল, আপোনাৰ ওচৰত 2জনী মাইকী গাহৰি পুহিব পৰা কেপাচিটি আছে, আপুনি লৈছে 4জনী। আপোনাৰ সমস্যাটো তাৰ পৰাই সৃষ্টি হ'ল, কাৰণ এজনী মাইকীক আপোনাৰ কমচে কম 12-14 মাহ পকেটৰ পইচা লগত খুৱাই পেলাই ডাঙৰ কৰিব লাগিব, পোৱালি ল'ব লাগিব। তো যদি আপোনাৰ বাজেটে নাথাকে, তেতিয়াহ'লে সেই গাহৰিটো কেনেকৈ ডাঙৰ হ'ব, কেনেকৈ পোৱালিকে আপুনি খৰচা কৰিব। যদি আপোনাৰ বাহিৰা পইচা অহাৰ ৰাস্তা নাই, তেতিয়াহ'লে কিন্তু আপোনাৰ সমস্যাই সমস্যা। তো তাৰ কাৰণে কি হয়, আমাৰ বেছিভাগ গাহৰি পালকৰ 7-8 মাহ উকলি যোৱাৰ পিছত দানা কিনিব পৰা পইচা নাথাকে, মূলধন একেবাৰে খতম হৈ যায়। যোৱাৰ পিছত ভাত সিজাই পেলাই, কচু সিজাই পেলাই, অলপ অলপ দানা দি পেলাই ফাৰ্মখন চলাই গৈ থাকে। আৰু প্ৰেগনেণ্ট অৱস্থাত ভাল দানা দিব লাগে, সেইখিনি সময়তে দানাৰ কোৱালিটিটো দুৰ্বল হয়, দানাও কম দিয়ে। তো তাৰ কাৰণে দুৰ্বল পোৱালি জন্ম হয়। দুৰ্বল পোৱালি জন্ম হোৱাৰ পিছত সেই পোৱালিখিনিক যেতিয়া উইনিং কৰিব, এই উইনিং কৰাৰ সময়ত ভাল ষ্টাৰ্টাৰ খুৱাব লাগে। কিন্তু ভাল ষ্টাৰ্টাৰ খোৱাৰ ঠাইত আপোনালোকে ভাত সিজাই পেলাই, কচু সিজাই পেলাই খুৱাই আছে। তো সেই পোৱালিটো, উইনিং কৰা পোৱালিটো কেনেকৈ গ্ৰ'থ আহিব। তো তাৰ প্ৰভাৱটো বৰকৈ পৰিছে আমাৰ পোৱালিৰ বজাৰত, লগতে মাংসৰ বজাৰত। আপোনাৰ কি হয়, পোৱালিখিনিক আপুনি বিক্ৰী কৰিলেহে বাকী গাহৰিখিনিক আপোনালোকে দানা দিব পাৰিব। তো আপোনালোকে অকল পোৱালিৰ ভৰসাতে আছে, পোৱালিখিনি বিক্ৰী কৰিলেহে আপোনালোকে আকৌ মাইকী গাহৰিবিলাকক ভাল দানা দি পেলাই ভাল অৱস্থাত আনিব পাৰিব। ভাল অৱস্থাত আনি পেলাই ছাৰ্ভিচ দিব, ছাৰ্ভিচ দি পেলাই আৰু পোৱালি লোৱাৰ আপোনাৰ আশাটো তেতিয়াহে সজীৱ হৈ থাকিব। কিন্তু আমাৰ কি হৈছে, পোৱালিখিনি বিক্ৰী যোৱা নাই, কাৰণ দুৰ্বল পোৱালি, একেবাৰে অৱস্থা কাহিল পোৱালি, সেই পোৱালিটোক সহজতে কিনিব নিবিচাৰে মানুহে। আৰু কিনিব বিচাৰিলে আপোনাৰ 2,000 পৰা 2,500 টকা দিয়ে। তো তেনেকুৱা ধৰণৰ পোৱালিকটো নতুন ফাৰ্মাৰসকলে কেতিয়াও নিব নিবিচাৰে, পচন্দই নকৰে। তো তাৰ ফাইদা আমাৰ কিছুমান হ'লচেলাৰ, যিসকলে ছাপ্লাই কৰে, সেই বেপাৰীবিলাকে ফাইদা উঠাই আছে। আপোনাৰ এফালে পোৱালিক বিকিবই লাগিব, কাৰণ আপোনাৰ দানা কিনিবলৈ হাতত পইচা নাই। তো পোৱালিখিনিক আপুনি কম দামতে বিক্ৰী কৰি দিয়ে, আৰু সেই ফাইদাটো আমাৰ কিছুমান হ'লচেলাৰ বেপাৰীয়ে লয়। তেওঁলোকে কেইদিনমান ৰাখি পেলাই, আপোনাৰ কেইদিনমান নাৰাখিলেও সেই পোৱালিক আপোনাৰ 2,000 দিব, এনে 2,500 টকা পাব লাগে, কিন্তু আপোনাৰ ইফালে বাধ্য বিক্ৰী কৰিবই লাগিব। তো 2,000 দিলেও আপুনি বিক্ৰী কৰি দিব, আৰু বেপাৰীয়ে সেই ফাইদাটো উঠায়। আপোনাৰ মজবুৰি, আপোনাৰ পৰিস্থিতিটো তেওঁলোকে গম পায়। গম পোৱাৰ কাৰণে কি, আপোনাৰ 2,500 টকাৰ পোৱালিটো আপোনাৰ 2,000 টকা দি থাকিব, বঢ়াই নিদিব। আপোনাৰ ইফালে বাধ্য বিক্ৰী কৰিয়ে দিয়ে আপুনি। তো মাংসৰ ক্ষেত্ৰতো ঠিক তেনেকুৱাই হৈছে। ধৰক আপোনাৰ খাচী গাহৰি 2টা পুহিব লগা কেপাচিটি আছে, আপুনি 4টা পুহিছে। তো আধা ৰাস্তাত গৈ পেলাই আপোনাৰ ৰখিব লগা হৈ গৈছে। ৰখিব লগা সময়ত আপুনি এটা মাইণ্ডত খেলাইছে যে 2টা খাচী গাহৰি ৰাখি পেলাই 2টা বিক্ৰী কৰি দিম, আৰু সেই কথাটো বেপাৰী এজনে পুতুককৈ আয়ত্ব কৰি লয়, আপোনাৰ ধৰি লয়। তো ধৰি লোৱাৰ কাৰণে গম পায় যে আপুনি বাধ্যত পৰি পেলাই বিক্ৰী কৰিব ওলাইছে, গতিকে দাম একেবাৰে নিদিয়ে। তো আপোনাৰ ইফালে বিক্ৰী কৰিব লাগে, আপোনাৰ হাতত পইচা নাই। তো 2টা ৰাখি পেলাই 2টা বিক্ৰী কৰাৰ আপোনাৰ চিন্তা কৰিছে আপুনি, গতিকে সেই 2টাটো আপুনি এই 2টা বিক্ৰী কৰিলেহে দানা পানী খুৱাব পাৰিব। তো সেইকাৰণে আপোনাৰ কি হয়, কেতিয়াবা বেছি দাম পাবলগীয়া গাহৰিটোকো কম দামত বিক্ৰী কৰি দিয়ে, আৰু সেই ফাইদাটো আপোনাৰ বেপাৰীয়ে উঠায়।
তো বেপাৰীসকলৰ চব ফালে ফাইদা। আপোনাৰ যিসকলে মাজত সোমাই আছে তেওঁলোকৰো ফাইদা, আৰু যিসকলে কাটিং কৰি পেলাই বিক্ৰী কৰি আছে তেওঁলোকৰো বহুত বেছি ফাইদা। লছ হৈছে আমাৰ ফাৰ্মাৰসকলৰ, কষ্ট কৰোঁ আমি কিন্তু লাভটো তেওঁলোকে লয়। উপায় নাই, বজাৰটো তেনেকেই বেয়া হৈ আছে। তো তাৰ কাৰণে আপোনালোকে বাজেট এটা নিৰ্ধাৰণ কৰি ল'ব, কিমানখিনি গাহৰি ৰাখিলে আমি মানে ধুনীয়াকৈ খুৱাব পাৰিম, ধুনীয়াকৈ পোহপাল দিব পাৰিম, যাতে বেপাৰীয়ে যদি দামো নিদিয়ে তথাপিও আৰু এমাহ 1.5 মাহ ৰাখিব পৰা কেপাচিটিটো আপোনালোকে ৰাখিলে বেপাৰীয়ে কেতিয়াও আপোনাৰ ওপৰত বা আপোনাৰ গাহৰিক ফাইদা উঠাই পেলাই লৈ যাব নোৱাৰে।